নমস্কাৰ, মই কামাক্ষী পেদত্ত। মই দেৱীচৰণ বৰুৱা ছাত্ৰী মহাবিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ চতুৰ্থ ষাণ্মাসিকৰ ছাত্ৰী। ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে 2021-22 বৰ্ষৰ যুৱ মহোৎসৱ য়ুথ ফেষ্ট দেৰগাঁও কমল দুৱাৰা কলেজত আয়োজন কৰিছে। আমাৰ দেৱীচৰণ বৰুৱা ছাত্ৰী মহাবিদ্যালয়ৰ পৰা কেইগৰাকীমান ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে। তেওঁলোকৰ উৎসাহ যোগোৱাৰ উদ্দেশ্যে মই ৰাজনীতি বিজ্ঞান বিভাগৰ ছাত্ৰী কেইগৰাকীমানৰ সৈতে আজি 3 এপ্ৰিল তাৰিখে DKD কলেজত উপস্থিত হৈছিলোঁ। আমি তাত উপস্থিত থকাৰ কিছু সময় কিছু মুহূৰ্ত আমি কেমেৰাত আবদ্ধ কৰিছিলোঁ, যাৰে কম্পাইলেশ্যন কৰি মই এটি ব্লগ ভিডিঅ' আপোনালোকৰ কাৰণে বনাইছোঁ। তেন্তে চাওঁ আহক।